धमकियां नारेबाजी करना बेल पे आकर आसन के नजदीक आना ये सदन की गरिमा के अनुरूप नहीं है। সর্ববকালৰ সর্ববৃহত নিলম্বন 141 জন সাংসদক বিরোধীৰ সাংসদক নিলম্বন কৰা হল। মুঝে দুখ হে মই কবি কিছি মান্য সদস্যৰ কা নিলম্বন নি কৰনা চাহতা। বৃহস্পতিবাৰে 14 জন সাংসদ, সোমবাৰে 78 জন সাংসদ আৰু মঙ্গলবাৰৰ দিনা 49 জন সাংসদক নিলম্বন কৰা হল। সংসদৰ শীতকালীন অধিবেশনত 141 গৰাকী সাংসদক নিলম্বন। লোকসভাৰ 95 আৰু ৰাজ্যসভাৰ 46 গৰাকী সাংসদক নিলম্বন। মঙ্গলবাৰে নিলম্বিত লোকসভাৰ 49 গৰাকী সাংসদ। মঙ্গলবাৰে নিলম্বিত হয় ফারুক আব্দুল্লাহ, শশী থাৰুৰ, মনীষ তিৱাৰী, কার্তি চিদাম্বৰম, সুপ্ৰিয়া সুলেসহ 49 গৰাকী সাংসদ। বিৰোধী সাংসদৰ প্ৰতিবাদত উভয় সদন 2 বজাত স্থগিত। সংসদ কাণ্ডক লৈ বিৰোধীয়ে উত্তাল কৰি তুলিছে সদন। প্ৰধানমন্ত্ৰীৰ বিবৃতি, গৃহমন্ত্ৰীৰ পদত্যাগৰ দাবী বিৰোধী। বিৰোধীৰ আচৰণৰ বাবে সদনৰ পৰা নিলম্বিত সাংসদসকল। সাংসদ নিলম্বনক লৈ শাসক বিৰোধীৰ বাকযুদ্ধ। বিৰোধীৰ সাংসদসকলে দাবী কৰিছিলে গৃহমন্ত্ৰীৰ পদত্যাগ আৰু তাৰ সমান্তৰালকৈ বিৰোধীৰ দাবী আছিলে প্ৰধানমন্ত্ৰী সদনৰ মজিয়ালৈ আহক আৰু বিবৃতি প্ৰদান কৰক। ডিচেম্বৰৰ 13 তাৰিখে যেতিয়া 2001 চনৰ সংসদ ভৱন আক্ৰমণৰ 22 সংখ্যক বৰ্ষপূৰ্তি অনুষ্ঠিত হৈছিল, সেইদিনাখনেই দুটা দুষ্কৃতিকাৰীয়ে প্ৰৱেশ ঘটিছিল সংসদনৰ মজিয়াত আৰু লোকসভাৰ মজিয়ালৈ জঁপিয়াই সেই দুষ্কৃতিকাৰী দুটাই বিষাক্ত গেছৰ বিস্ফোৰণ ঘটাইছিলে আৰু এই ঘটনাৰে উত্তৰ বিচাৰিছিলে প্ৰধানমন্ত্ৰীৰ পৰা বিৰোধীয়ে। এইবাৰ কিন্তু বিৰোধীয়ে সদনৰ পৰা বাহিৰলৈ গুচি যোৱা নাছিল, ৱাক আউট কৰা নাছিল, তাৰ বিপৰীতে সদনত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত এনেধৰণৰ নিলম্বন শাসক দলে কৰা বুলি ক'ব বিচাৰে। পঁচানব্বৈজন লোকসভাৰ সাংসদৰ নিলম্বন ঘটিছে আৰু 46 জন ৰাজ্যসভাৰ সাংসদৰ নিলম্বন ঘটিছে। গুৰুত্বপূৰ্ণ কথাটো হৈছে বিৰোধী সাংসদৰ অনুপস্থিতিত বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়ক আইনলৈ ৰূপান্তৰিত হৈছে। ইয়াৰ মাজত এনে কিছুমান বিধেয়ক আছে যিবোৰ আইনলৈ ৰূপান্তৰিত হোৱাৰ পিছত ভাৰতবৰ্ষৰ প্ৰতিজন নাগৰিককে স্পৰ্শ কৰিব। উদাহৰণস্বৰূপে আজিৰ দিনটোত উত্থাপিত হৈছে ক্ৰিমিনেল কোড বিল আৰু এই ক্ৰিমিনেল কোড বিলখন যেতিয়া আইনলৈ ৰূপান্তৰিত হ'ব ভাৰতীয় দণ্ডবিধিৰ আমূল পৰিৱৰ্তন ঘটিব, বিভিন্ন অপৰাধৰ যি শাস্তি সেই শাস্তিৰো পৰিৱৰ্তন ঘটিব আৰু এই বিধেয়কখন বিৰোধীৰ মন্তব্যৰ অনুপস্থিতিতে আইনলৈ ৰূপান্তৰিত হ'ব। প্ৰধানমন্ত্ৰীয়ে ক'ব বিচাৰে বিৰোধীয়ে কেতিয়াও ইতিবাচক কামত সহযোগ নিদিয়ে আৰু বিৰোধীৰ এনে আচৰণ যদি অব্যাহত থাকে তেতিয়া বৰ্তমানতকৈও কম আসন বিৰোধীয়ে লাভ কৰিব। প্ৰধানমন্ত্ৰীয়ে লগতে সকীয়াই দিছে বিজেপিৰ সাংসদসকলক তেওঁলোক যাতে বিৰোধীৰ এই ৰণকৌশলৰ পৰা ভীতিগ্ৰস্ত নহয়। বিভিন্ন বিৰোধীৰ সাংসদে ক'ব বিচাৰিছে এই প্ৰক্ৰিয়াৰ যোগেদি নিলম্বনৰ প্ৰক্ৰিয়াৰ যোগেদি গণতন্ত্ৰক হত্যা কৰা হৈছে, সংসদক গণতন্ত্ৰৰ মৰিশালীলৈ ৰূপান্তৰ কৰা হৈছে ইত্যাদি ইত্যাদি। উল্লেখযোগ্য কথাটো হৈছে বিৰোধীৰ এই আচৰণক ৰাইজে কেনেদৰে গ্ৰহণ কৰে সেয়া আৰু ৰাইজে এই আচৰণক গ্ৰহণ কৰি অনাগত লোকসভা নিৰ্বাচনত কেনেদৰে আচৰণ কৰে, গ্ৰহণ কৰে নে অগ্ৰাহ্য কৰে সেয়া লক্ষণীয় হ'ব বা ইয়াৰ ফলাফল নিৰ্বাচনৰ পিছত যেতিয়া ফলাফল ঘোষণা হ'ব তাত প্ৰতিফলিত হ'ব।